ইজৰাইলৰ চোৰাংচোৱা সংস্থা মুছাদেৰে সম্পৰ্ক ৰখাৰ অভিযোগত ইৰাণত পুনৰ চাৰিজনক ফাঁচি দিয়া হৈছে। পুনৰ চাৰিজনক মৃত্যুদণ্ড বিহিছে ইৰাণ চৰকাৰে। ইজৰাইলৰ চোৰাংচোৱা সংস্থা মুছাদৰ সৈতে বিভিন্ন স্থানত গোপন সম্পৰ্ক ৰক্ষা কৰাৰ অভিযোগত ইয়াৰ পূৰ্বেও বহু অপৰাধীক ইৰাণে ফাঁচি কাঠত ওলমাইছে। দেশখনৰ উচ্চতম ন্যায়ালয়ে দোষী সাব্যস্ত কৰা চাৰিজনক পুনৰ এই মৃত্যুদণ্ড বিহিলে ইৰাণ চৰকাৰে। বিগত বৰ্ষৰ শেষ ভাগতো আন চাৰিজনক মুছাদৰে সম্পৰ্ক ৰখাৰ অভিযোগত ইৰাণ চৰকাৰে ফাঁচি কাঠত ওলমাইছে আৰু চলিত বৰ্ষত পুনৰ আন চাৰিজন লোকক মুছাদেৰে সম্পৰ্ক ৰখাৰ অভিযোগত ফাঁচি কাঠত ওলমোৱা হ'ল। কেৱল মুছাদেৰে সম্পৰ্ক ৰখাৰ অভিযোগ নহয়, এই চাৰিজন লোকৰ বিৰুদ্ধে আছিল আন কিছু অভিযোগ। দেশখনত প্ৰতিৰক্ষাৰ সৰঞ্জাম নিৰ্মাণ কৰা কাৰখানা এটাৰ ধ্বংস কৰাৰ ষড়যন্ত্ৰতো এই চাৰিজন লোক লিপ্ত থকাৰ অভিযোগ আছিল আৰু এনে অভিযোগৰ ভিত্তিতে দেশখনৰ সৰ্বোচ্চ ন্যায়ালয়ে ৰায় প্ৰদান কৰিছিল, দোষী সাব্যস্ত কৰিছিল আৰু তাৰ পিছত এনেদৰে ফাঁচি দিয়া হ'ল এই চাৰিজন লোকক। শেহতীয়াকৈ ইজৰাইলৰ বিৰুদ্ধে ইৰাণ যথেষ্ট সৰব হৈ আছে। বিশেষকৈ মধ্যপ্ৰাচ্যৰ যি সংঘাত চলি আছে, ইজৰাইল আৰু হামাছৰ মাজত যুদ্ধ চলি আছে, এই যুদ্ধত সাৰ পানী যোগাই আহিছে ইৰাণেও। কাৰণ ইৰাণে হামাছক সদায় সমৰ্থন জনাই আহিছে, ইৰাণে হিজবুল্লাক সমৰ্থন কৰি আহিছে, ইয়েমেনৰ হুথি বাহিনীকো ইৰাণে বিভিন্ন ধৰণেৰে সহায় সহযোগিতা কৰি আহিছে ইজৰাইলৰ বিৰুদ্ধে যুঁজ দিবলৈ। আৰু তেনে সময়তেই ইৰাণৰ দ্বাৰা আমেৰিকাৰ ঘাটিটো আক্ৰমণ কৰা হৈছে। জৰ্ডান আৰু ছিৰিয়াৰ সীমান্তত থকা আমেৰিকাৰ এটা ঘাটিত শেহতীয়াকৈ ইৰাণৰ সন্ত্ৰাসবাদী সংগঠনে আক্ৰমণ চলাইছে, য'ত তিনিজনকৈ আমেৰিকান সেনাই প্ৰাণ হেৰুৱাইছে, 30ৰো অধিক আমেৰিকাৰ সেনা আহত হৈছে, ইয়াৰে 8জনৰ অৱস্থা অতি সংকটজনক। গতিকে এনেকুৱা এটা পৰিপ্ৰেক্ষিতত ইৰাণ আৰু আমেৰিকাৰ মাজত সংঘাত পুনৰ তুংগত উঠিছে আৰু ইফালে ইৰাণ সৰব হৈ আছে এইসকল অপৰাধীৰ বিৰুদ্ধে যিসকলে নিজৰ দেশৰ মাটিত থাকিয়েই মুছাদক সহযোগিতা কৰি আহিছে। এনে অনেক অপৰাধত জড়িত প্ৰায় 834জন অপৰাধীক ইৰাণে বিগত সময়ছোৱাত মৃত্যুদণ্ড বিহিছে। বিগত বৰ্ষতো প্ৰায় 300 লোকক মৃত্যুদণ্ড বিহিছে। এনেদৰে এই পৰ্যন্ত 834জন অপৰাধীক মৃত্যুদণ্ড বিহিছে দেশখনে। আৰু ইফালে ইৰাণৰ সন্ত্ৰাসবাদী গোটে ছিৰিয়া আৰু জৰ্ডান সীমান্তত থকা আমেৰিকাৰ ঘাটিত আক্ৰমণ কৰাৰ পাছতে পুনৰ আক্ৰমণাত্মক হৈ উঠিছে ইজৰাইল। পুনৰ হিংস্ৰ তথা অদম্য আক্ৰমণ তীব্ৰতৰ কৰি তুলিছে দক্ষিণ গাজাৰ খান ইউনিছত ইজৰাইলে। ইজৰাইল ডিফেন্স ফৰ্চৰ ধাৰাবাহিক আক্ৰমণত আৰু বহু নিৰীহই প্ৰাণ হেৰুৱাবলগীয়া হৈছে। এতিয়া নিহতৰ সংখ্যাই 26,000 ঘৰ স্পৰ্শ কৰাৰ পথত আৰু ভয়ানক গতিত আমেৰিকাৰ শিবিৰত আক্ৰমণ কৰাৰ পিছতে এই অভিযান পুনৰ তীব্ৰতৰ হৈ উঠিছে গাজা ষ্ট্ৰীপত। ইজৰাইলে পুনৰ ভয়ংকৰ ৰূপত আক্ৰমণ চলাইছে, য'ত নেকি শৰণাৰ্থী শিবিৰৰ পৰা আৰম্ভ কৰি বিদ্যালয় বাসগৃহ সকলো ধূলিৰ লগত মিহলি হৈ পৰিছে। পুনৰ বিগত 24 ঘণ্টাত বহু লোকে প্ৰাণ হেৰুওৱাৰ তথ্য আহিছে, যি নেকি এতিয়া 26,000 নিৰীহৰ প্ৰাণ হেৰুওৱাৰ তথ্য ৰাষ্ট্ৰসংঘই প্ৰকাশ কৰি আহিছে। আৰু মধ্যপ্ৰাচ্যৰ এই সংঘাতে তীব্ৰত ৰূপ ধাৰণ কৰাৰ মাজতে আহিছে আন এটা বিস্ফোৰক তথা চাঞ্চল্যকৰ খবৰ, যে 7 অক্টোবৰত যেতিয়া হামাছে ইজৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰি নৰহত্যা চলাইছিল, হত্যাযজ্ঞ চলাইছিল, য'ত 1400 ইজৰাইলী লোকক হত্যা কৰিছিল হামাছ সন্ত্ৰাসবাদীয়ে, সেই যি আক্ৰমণ, সেই আক্ৰমণত সহযোগিতা কৰিছিল ৰাষ্ট্ৰসংঘৰ এজেঞ্চিৰ সদস্যই, এই বিস্ফোৰক তথ্য, বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে ইজৰাইলে, তথ্য সদৰি কৰিছে। সেই দিনটোত বিগত বৰ্ষৰ 7 অক্টোবৰত কেৱল হামাছ সন্ত্ৰাসবাদীয়ে প্ৰৱেশ কৰা নাছিল ইজৰাইলত, পেলেষ্টাইনী লোকসকলক সহযোগিতা কৰি অহা, সহায় কৰি অহা, পেলেষ্টাইনৰ দুৰ্গত লোকসকলক উদ্ধাৰ কৰি অহা বা সহায় সহযোগিতা কৰি অহা ৰাষ্ট্ৰসংঘৰ এটা এজেঞ্চিৰ একাংশ সদস্য প্ৰৱেশ কৰিছিল ইজৰাইলত, হামাছৰ সৈতে একেলগে আক্ৰমণ চলাইছিল ইজৰাইলৰ সাধাৰণ জনতাৰ ওপৰত। এই বিস্ফোৰক অভিযোগ, বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে ইজৰাইলে আৰু যাৰ পৰিপ্ৰেক্ষিতত আমেৰিকাকে ধৰি কেইবাখনো দেশে, প্ৰায় 9খনকৈ দেশে এই সংস্থাটোত পুঁজি বন্ধ কৰি দিছে, সাহায্য পুঁজি সম্পূৰ্ণৰূপে বন্ধ কৰি দিছে এই সংস্থাটোলৈ, যিটো সংস্থাই যুদ্ধৰ সময়ছোৱাত পেলেষ্টাইনত থাকি সাধাৰণ লোকসকলৰ সহায় কৰি আহিছে, দুৰ্গতসকলক উদ্ধাৰ কৰি আহিছে। বিগত বৰ্ষৰ 7 অক্টোবৰত পেলেষ্টাইনৰ সশস্ত্ৰ সংগঠন হামাছে 5,000 ৰকেটেৰে ইজৰাইলৰ ওপৰত আক্ৰমণ কৰাৰ লগতে গাজাৰ সমীপত থকা ইজৰাইলৰ এলেকাত প্ৰৱেশ কৰি নৰসংহাৰ চলাইছিল। হামাছৰ এই নৰসংহাৰত ইজৰাইলত 1400 লোকে প্ৰাণ হেৰুৱাইছিল, 200ৰো অধিক লোকক পণবন্দী কৰি লৈ গৈছিল।
হামাসে চলোৱা সেই ভয়ংকৰ আক্ৰমণত পেলেষ্টাইনৰ লোকৰ হৈ কাম কৰি অহা ৰাষ্ট্ৰসংঘৰ এজেন্সি ইউনাইটেড নেচনছ ৰিলিফ এণ্ড ৱৰ্কছ এজেন্সিৰ কেইবাজনো সদস্যই ভাগ লোৱা বুলি ইজৰাইলে অভিযোগ অনাৰ পাছতে তেওঁলোকক বহিষ্কাৰ কৰা হৈছিল আৰু ৰাষ্ট্ৰসংঘৰ এজেন্সিটোৱে তদন্ত আৰম্ভ কৰিছিল। এই অভিযোগৰ পাছতে আমেৰিকাকে ধৰি নখন দেশে ৰাষ্ট্ৰসংঘৰ এজেন্সিটোলৈ দিয়া পুঁজি বন্ধ কৰি দিছিল। এই খবৰে বিশ্বজুৰি চৰ্চা লাভ কৰাৰ পাছতে ৰাষ্ট্ৰসংঘ লজ্জানত হৈছে আৰু সেয়েহে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ' গুটেৰেছে আহ্বান জনাইছে যে যাতে এই দেশসমূহে পুঁজি যোগান বন্ধ কৰি নিদিয়ে। তেওঁ প্ৰতিশ্ৰুতি দিছে যে যিসকল অভিযুক্ত আছে এই এজেন্সিটোৰ, যিসকল অভিযুক্তই ইজৰাইলত আক্ৰমণ চলাইছিল 7 অক্টোবৰত সশস্ত্ৰ হামাজপন্থীৰ সৈতে আৰু সেই অভিযুক্তসকলক চিনাক্ত কৰা হ'ব, সেইসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা কৰা হ'ব, এই প্ৰতিশ্ৰুতি, এই আশ্বাস প্ৰদান কৰি আমেৰিকাকে ধৰি নখন দেশৰ যি সাহায্য পুঁজি বন্ধ কৰা হৈছে সেই পুঁজি বন্ধ নকৰিবলৈ বৰং সেই পুঁজি পূৰ্বৰ দৰেই যোগান ধৰিবলৈ আহ্বান জনালে ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধানগৰাকীয়ে। ৰাষ্ট্ৰসংঘৰ এই এজেন্সিটোৱে যুদ্ধত ক্ষতিগ্ৰস্ত পেলেষ্টাইনীৰ বাবে কাম কৰি আহিছে। যি সময়ত যুদ্ধবিৰতিক লৈ চৰ্চা চলি আছে, এমাহৰ পৰা দুমাহ পৰ্যন্ত যুদ্ধবিৰতিৰ ক্ষেত্ৰত হামাছ আৰু ইজৰাইলৰ মাজত আলোচনা চলি আছে, বিভিন্ন দেশে মধ্যস্থতাকাৰীৰ ভূমিকা গ্ৰহণ কৰি আছে, বিভিন্ন প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে, বিভিন্ন চৰ্ত আৰোপ কৰা হৈছে, কিন্তু তাৰ মাজতো পুনৰ তীব্ৰতৰ ৰূপত ইজৰাইলে আক্ৰমণ চলাইছে গাজাষ্ট্ৰীপত। এই আক্ৰমণ এইবাবেই তীব্ৰতৰ হৈছে কাৰণ ইৰাণে আমেৰিকাৰ ঘাটিত আক্ৰমণ চলাইছে। ইৰাণ সমৰ্থনপুষ্ট, ইৰাণ মদতপুষ্ট সন্ত্ৰাসবাদী গোটৰ আমেৰিকাৰ ঘাটিত আক্ৰমণৰ ঘটনাৰ পাছতে উত্তেজনা এনেদৰে দুগুণে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ইতিমধ্যে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে বাৰে বাৰে সকীয়াই আহিছে যে যুদ্ধ কেইবা মাহ ধৰি চলিব, তাৰ মাজতে চৰ্ত আৰোপ কৰা হৈছিল যে পণবন্দীসকলক, এতিয়াও 130ৰো অধিক পণবন্দী আছে হামাছৰ কবলত, ইজৰাইলৰ পৰা বন্দী কৰি অনা এইসকলক এতিয়াও মুকলি কৰি আনিব পৰা নাই, যাৰ বাবে সময়ে সময়ে ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকী নিজৰ দেশতেই প্ৰতিবাদৰ সন্মুখীন হ'বলগীয়া হৈছে। গতিকে এনেকুৱা ধৰণৰ হেঁচাৰ পৰিপ্ৰেক্ষিতত যুদ্ধবিৰতিৰ কিছু এটা পৰিৱেশৰ কথা কোৱা হৈছিল, পুনৰ দুমাহৰ যুদ্ধবিৰতিৰ কথা কোৱা হৈছিল। এই দুমাহত আটাইসকল পণবন্দীক হামাছে মুকলি কৰি দিয়াৰ বাবে দাবী জনাইছিল, কিন্তু এই দাবী এতিয়া যেন পুনৰ সুদূৰ পৰাহত হৈ পৰিল। আমেৰিকাৰ ওপৰত ইৰাণে চলোৱা আক্ৰমণৰ পিছতে আৰু অধিক আক্ৰমণাত্মক আৰু হিংস্ৰ আক্ৰমণ চলাই গৈছে গাজাষ্ট্ৰীপত ইজৰাইলে, কাৰণ আমেৰিকাৰ প্ৰত্যক্ষ নিৰ্দেশনাতে ইজৰাইলে গাজাষ্ট্ৰীপত এই আক্ৰমণ চলাই থকাৰ অভিযোগ উত্থাপন হৈ আহিছে। আৰু তাৰ মাজতে এই সংঘাত, এই আতংক লোহিত সাগৰলৈ বিয়পি পৰা পৰিলক্ষিত হৈছে। লোহিত সাগৰৰ কথা প্ৰতিদিনে আমি জনাই আহিছোঁ, য'ত নেকি ছোমালিয়াৰ জলদস্যুই উপদ্ৰৱ চলাইছে, সন্ত্ৰাস চলাইছে, ইয়েমেনৰ হুথি বাহিনীয়ে এখনৰ পিছত আনখন জাহাজত আক্ৰমণ কৰিছে, ভাৰতীয় জাহাজৰ ওপৰত আক্ৰমণ চলাইছে, বাণিজ্যিক জাহাজসমূহক টাৰ্গেট কৰি লৈ সন্ত্ৰাস বিয়পাইছে, যাৰ বাবে আমেৰিকাৰ নেতৃত্বত স্পেচিয়েল টাস্ক ফৰ্চ গঠন কৰি হুথিক প্ৰতিহত কৰাৰো চেষ্টা অব্যাহত আছে। আৰু তাৰ মাজতে ভাৰতীয় নৌসেনাই ছোমালিয়াৰ জলদস্যুৰ কবলৰ পৰা মুক্ত কৰিলে এখন ইৰাণৰ জাহাজ। এই বাণিজ্যিক পথ, এই সামুদ্ৰিক বাণিজ্যৰ যি গুৰুত্বপূৰ্ণ পথ লোহিত সাগৰ, এই লোহিত সাগৰতে জলদস্যুৰ সন্ত্ৰাস এতিয়া ভয়ংকৰ ৰূপত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। ছোমালিয়াৰ পূব উপকূলৰ সমীপৱৰ্তী সাগৰত জলদস্যুৰ কবলত পৰা ইৰাণৰ এখন মাছমৰীয়া জাহাজ উদ্ধাৰ কৰিছে ভাৰতীয় যুদ্ধ জাহাজে। ইৰাণৰ জাহাজখনত থকা 17জন নাৱিককো সুকলমে উদ্ধাৰ কৰে ভাৰতৰ যুদ্ধ জাহাজ INS সুমিত্ৰাই। জলদস্যুৱে অপহৰণ কৰি নিয়া জাহাজখনৰ পৰা নিশা ভাৰতীয় জাহাজখনে বাৰ্তালাপ কৰে, লগে লগে অভিযানত নামি পৰে INS সুমিত্ৰা। উদ্ধাৰৰ পাছত ইৰাণী জাহাজখনক নিজৰ পথেৰে যাবলৈ দিয়া হয়। দুদিন পূৰ্বে এডেন উপসাগৰত ক্ষেপণাস্ত্ৰৰ আক্ৰমণত 22জন ভাৰতীয় নাৱিক থকা এখন বাণিজ্যিক তেল পৰিবাহী জাহাজ জ্বলি উঠিছিল। আৰু তেনে সময়তেই ভাৰতীয় নৌসেনাই সহায়ৰ বাবে ক্ষেপণাস্ত্ৰ বিধ্বংসী INS বিক্ৰমাদিত্য নামৰ জাহাজখন প্ৰেৰণ কৰিছিল। আমেৰিকা যুক্তৰাষ্ট্ৰই দাবী কৰা মতে মাৰ্শাল দ্বীপপুঞ্জৰ পতাকা থকা MV মাৰ্লিন লুৱাণ্ডা নামৰ জাহাজখনক ইৰাণ সমৰ্থিত হুথি সন্ত্ৰাসবাদীৰ বেলিষ্টিক ক্ষেপণাস্ত্ৰই আঘাত কৰিছিল। আৰু তাৰ মাজতে 17জন নাৱিকৰ জীৱন ৰক্ষা কৰিলে ভাৰতে, ইৰাণৰ এই জাহাজখন উদ্ধাৰ কৰিলে জলদস্যুৰ কবলৰ পৰা। গতিকে এনেদৰেই এতিয়া মধ্যপ্ৰাচ্যৰ যি সংঘাত, এফালে ইজৰাইল আৰু হামাছৰ যুদ্ধ পুনৰ ভয়ংকৰ ৰূপত তুংগত উঠা পৰিলক্ষিত হৈছে, আৰু আনফালে ইৰাণে আমেৰিকাৰ ওপৰত চলোৱা আক্ৰমণে পৰিস্থিতি পুনৰ ভয়ানক কৰি তুলিছে। লোহিত সাগৰত আতংক, উত্তেজনা, সন্ত্ৰাস অব্যাহত আছে, আৰু তাৰ মাজত ইজৰাইলৰ চোৰাংচোৱা সংস্থা মোছাদক সহযোগিতা কৰাৰ অপৰাধত ইৰাণত পুনৰ 4জনক মৃত্যুদণ্ডেৰে দণ্ডিত কৰিলে চৰকাৰে।